নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল কলিয়াবৰীয়া একাডেমীলৈ তোমালোকক স্বাগতম জনাইছোঁ। আজি মই গণিতৰ অষ্টম শ্ৰেণীৰ অনুশীলনী 3.2 কুৱেশ্যন নম্বৰ 8ৰ সমাধান দিবলৈ গৈ আছোঁ। প্ৰশ্ন দিয়া আছে ABCD আয়তৰ AB 2x + 5 BC 20 আৰু AD 3x + 5 হ'লে আয়তটোৰ চাৰিটা বাহুৰ যোগফল নিৰ্ণয় কৰা। আমি এটা আয়ত ইয়াতে আঁকিছোঁ। 3x + 5 AB 2x + 5 BC 20 আমি নেজানো DC, গতিকে প্ৰথমতে আমি DC উলিয়াই ল'ব লাগিব। সমাধান আমি জানো যে ABCD আয়তৰ AB = DC, কাৰণ আমি আয়তৰ ধৰ্ম জানো। AB ডাল DC লগত সমান, AD ডাল BC লগত সমান। আৰু প্ৰশ্নমতে AD আমাক দিয়া আছে, BC দিয়া আছে। তাৰপৰা সমীকৰণটো বনাই ল'লোঁ। AD সমান BC যিহেতুকে 3x + 5 = 20, 3x = 20 + 5 to -5, এতেকে xৰ মান হ'ব 15/3, xৰ মান 5 পালোঁ। এতিয়া AB মানটো আমাৰ উলিয়াব ল'ব পাৰিম। AB মানটো আমাক দিয়া আছিলে 2x + 5, তাত xৰ মান বহুৱাই দিলোঁ। 2 × 5 + 5 15 পালোঁ। 5 × 2 = 10 15। এতেকে AB মান পালোঁ 15। এতেকে DC মানো 15 হ'ব, কাৰণ AB = DC আমি জানো। এতেকে আয়তটোৰ চাৰিটা বাহুৰ যোগফল কিমান হ'ব? 15 + 20 + 15 + 20 = যোগ কৰিলে তোমালোকে চাবা 70 ডিগ্ৰী হ'ল। ভাল লাগিলে ভিডিঅ'টো লাইক কৰিবা, শ্বেয়াৰ কৰিবা, কমেণ্ট কৰিবা আৰু ছাবস্ক্ৰাইব কৰি দিবা। বেল আইকনটো অল কৰি দিবলৈ নেপাহৰিবা। থেংক ইউ।